Divorce hole kene kwa hoy? Ki? Tat koi dekhun better idea mur monole oha nai. Ei somporkor aru jura logar moi ko akhao dekha nai ma. Tumar kebol society t ane ki kobo? ভাল হবনে বেয়া হব আমার লগত স্ট্যাটাস মিলিবনে নিমিলিব হেবুর কথাই প্রথমে গুরুত্ব দিয়া বিয়ার আগতে মোর পছন্দ অপছন্দ কি মই কি বিচাৰু এবাৰ যদি ভাবিছালা হয় মোর আজি এনেকুৱা নহয় কুনগুন তোমার যদি এইটো কন্ডিশন হৈ আছে এবাৰ ডাক্তৰৰ ওচৰ পাই আহোগে নেকি ডাক্তৰ কন্ডিশনটো বৰটা ঠিক লগা নাই এবাৰ ডাক্তৰৰ পৰামৰ্শ লোৱাটো ভাল হ'ব দেউতা লাল চাহ একাপ খাবা নেকি নাই নালাগে বৃত্তিকে বাৰু কিমান দেৰি কৰে তাকেতো ফোন কৰিবলৈ ফোনটো এৰি থৈ গ'ল নহয় ইয়াত সোমাই থাকি থাকি মোৰ আমনি লাগিছে আৰু ৰবা তেখেত আহিলে ডক্তৰৰ লগত কথা পাতিব পাৰিব কাৰ ফোন বাজিছে অফিচৰ কোনোবা হ'ব চাগে ৰিচিভ নকৰো কিয় মই শর্মিলাই কলো আপুনি কোন মই তেখেতৰ ৱাইফ তেখেতে ফোনটো ইয়াত এৰি থৈ গ'ল অহ হয় নেকি ঠিক আছে মই খবৰ লওঁ বুলি ক'বা ঠিক আছে কাৰ ফোন অফিচৰ কোনোবা খবৰ ল'লে মই ভবাটোৱেই হয় দেই তুমি মা হবলৈ ওলাইছা কংগ্ৰেচুলেশ্যনছ ভাল খবৰ কি থেংক ইউ এতিয়াৰে পৰা প্ৰথম তিনিমাহ আপুনি সাৱধানে থকাটো প্ৰয়োজন হয় পাঁচ মাহত আপুনি এটা আল্ট্ৰাচাউণ্ড কৰিব লাগিব ইয়ালৈ আহিব লাগিব আৰু এতিয়া ঘৰতে থাকক কিবা অসুবিধা হ'লে মোলৈ ফোন কৰিব ঠিক আছে মেম এতিয়া মই আপোনাক কেইটামান মেডিচিন লিখি দিওঁ আপুনি সেইটো ৰেগুলাৰলি খাব দেই ঠিক আছে মই অকণমান বাহিৰতে ৰখোঁ তুমি আহিবা প্ৰথম যে অলপ নাৰ্ভাছ হৈছে নাৰ্ভাছ হ'বলগীয়া আকৌ কি ইমান ভাল খবৰ এটা আনন্দহে কৰিব লাগে আনন্দ কৰিব লাগে এতিয়া পাৰ্টি হ'ব লাগে মোৰ কিমান ভাল লাগিছে জানা পলা আমি এতিয়া দুজনৰ পৰা তিনিজন হ'ম ইয়াতকৈ আৰু ভাল খবৰ কি আছে পলা এতিয়াই ঘৰলৈ বোলা মোৰ তোমাৰ লগত এটা কথা আছে তোমাৰ কি হৈছে পলা তুমি ইমান ভয় কিয় কৰি আছা নাই নাই মই একো ভয় কৰি থকা নাই তুমি বাহিৰতে ৰখা মই ফিজটো দি আহি আছো যি কথা পাতিব লগা আছে ঘৰত গৈ পাতিম ছাৰ হা আপুনি কিবা ভাবি আছে মানুহৰনো ভবাৰ ক'ত শেষ আছে কেতিয়াবা ঘৰৰ কথা কেতিয়াবা অফিচৰ টেনশ্যন এইবোৰ পিছে ছাৰলৈ ফোন কৰা হোৱাই নাই নহয় গুৱাহাটীৰ কামটো আগবাঢ়িছেনে সেইবোৰ কথা আলোচনা হোৱাই নাই গুৱাহাটী পোৱাৰ দিনাখনেই তাৰ শহুৰেকৰ এক্সিডেণ্ট হয় নেকি আচ্ছা এই
শর্মিলাক মাতি দিয়াচোন, একাউণ্টছ বোৰ এবাৰ চেক কৰিব লাগিব। কিন্তু শর্মিলা আজি অহা নাই স্যার। অহা নাই কিয়? মই কব নোৱাৰিম, মোৰ হাতত বিশেষ একো ইনফৰমেশ্যন নাই। একো ইনফৰমেশ্যন নিদিয়াকৈ এনেকৈ নহাকৈ কেনেকৈ থাকিব? আচলতে স্যার গুৱাহাটী যাবৰ দিনাৰ পৰা অহাই নাই, আৰু একাউণ্টছৰ কামবোৰ পেণ্ডিং হৈ আছে। এটা কাম কৰা, কোন কোন অহা নাই মোক লিষ্টখন দিয়া, মই তেওঁলোকৰ ওপৰত ব্যৱস্থা ল'ম। অফিচৰ ৰুলছ এণ্ড ৰেগুলেশ্যন মতে যিয়ে কাম কৰিব নোৱাৰে ইয়াত কাম কৰিব নালাগে। হ'ব স্যার। থেংক ইউ পলাশ, তুমি মোক ইমান ধুনীয়া এটা উপহাৰ দিলা। গুণগুণ, তোমাক মই এটা কথা কওঁ, তুমি বেয়া নাপাবা। কি কথা? তুমি যিটো কথাত ইমান ফূৰ্তি কৰিছা, মই কিন্তু কথাটো বৰ এটা ভাল দেখা নাই। কিয়? মই নিবিচাৰোঁ যে তুমি এতিয়াই এই সন্তানটোক জন্ম দিয়া। কি? তুমি এইবোৰ কি কথা কৈছা পলাশ? এনেকুৱা সময়ত এইবিলাক কথা পাতিব নাপায় নহয়। তোমাৰ মোৰ ভালপোৱাৰেই আহিবলগীয়া সন্তানটিয়ে হৈছে এটা প্ৰমাণ। গুণগুণ, এইবোৰ কথা আমি পিছতকে ভাবিম। এতিয়া ভাল হ'ব তুমি এবৰ্চন কৰি লোৱা। এবৰ্চন? তুমি পাগল হৈছা নেকি? তুমি বাৰু কেনেকৈ ইমান নিষ্ঠুৰ হ'ব পাৰিলা? পলাশ, তোমাৰ আৰু মোৰ জীৱনলৈ আহিবলগীয়া এইটো প্ৰথম সন্তান। তোমাৰ এনেকৈ ক'বলৈ অকণমানো বেয়া লগা নাইনে? মই সকলো কথা ভাবি চিন্তিয়ে কৈছো। সন্তান জন্ম দিয়াটো ডাঙৰ কথা নহয়, কিন্তু আমাৰ এটা ভৱিষ্যতৰ কথা আছে। মই ভৱিষ্যতৰ কথা ভাবিয়েতো আমি এনেকৈ গুচি অহা কিমান দিন হ'ল, আৰু আমাৰতো আনুষ্ঠানিকভাৱে বিয়াও হোৱা নাই। মই ভাবোঁ ইমান সোনকালে এইবোৰ কথা আমাৰ ভবাৰ সময় হোৱা নাই। আমাৰ হাতত গোটেই জীৱনটো পৰি আছে, মই প্ৰথমতে এষ্টাব্লিছ হৈ লওঁ, তাৰপিছত এইবোৰ কথা ভাবিম। তুমি মই যদি খাব পাৰোঁ, আমাৰ সন্তানটিও খাব পাৰিব। মইতো খোৱাব পিন্ধাব নোৱাৰো বুলি কোৱা নাই, কিন্তু খোৱাই পিন্ধাই চলি থকাটো জানো মানুহৰ উদ্দেশ্য হ'ব পাৰে। মই সন্তানটি জন্ম দিমেই। তুমি মাত্ৰ ভালকৈ চাকৰি এটা বিচাৰা আৰু কামত সোনকালে জইন কৰা, যাতে সেইকেইটা পইচাৰে আমি ভালকৈ চলিব পাৰোঁ। তুমি মোৰ কথাবোৰ বুজিবলৈ কিয় চেষ্টা নকৰা? একেবোৰ কথাকে কিয় কৈ আছা? আগতে তোমাৰ আৰু মোৰ ঘৰখনৰ মাজত এটা ভাল সম্বন্ধ হওক, আমাৰ এখন নিজা ঘৰ হওক, মোৰ এটা ভাল চাকৰি, কিছু জমা টকা, এইখিনি কৰিবলৈ মোক অকণমান সময়ৰ প্ৰয়োজন, তাৰপিছত আমি এইবোৰ কথা ভাবিম। তুমি যিয়েই নোকোৱা কিয় পলাশ, আহিবলগীয়া সন্তানটিৰ মই মাক, আৰু মাক হিচাপে মই মোৰ সন্তানটিক নষ্ট কৰিব নোৱাৰোঁ। এয়াই মোৰ শেষ সিদ্ধান্ত। তুমি ইয়াত? হয়। অফিচলৈ নগৈ তুমি ইয়াত কি কৰিছা? তাইক মইহে মাতি আনিম। আজিকালি মই মনে মনে সদায় কথা এটা ভাবি থাকোঁ, আমি যিমানেই ভুল নকৰোঁ কিয়, তোমাৰ মা দেউতা এদিন আমাক উভতাই নিবই। অর্ধাঙ্গিনী আগবঢ়াইছে লোটাস ম্যাট জেল SPF 50। ये क्रीम नहीं, इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए। आइडिया 4G, डायनासोर, अनवांटेड 21 डेज, TVS अपाची, मेट ब्लू, निहार जैस्मिन, बिग बाजार, ट्रेंड्स, फिलिप्स हेयर स्ट्रेटनर, स्टाइल विट केयर, मैन फोर्स कंडोम और इंडिका इजी हेयर कलर। স্যার আহিলে? ঘৰৰ মানুহবোৰ কত? কাৰো মাত বোল শুনা নাই যে। বাইদেউ কত আছে? ৰুমে ৰুমে আলহী আহিছে যে। তুমি ইয়াত? হয়। অফিচলৈ নগৈ তুমি ইয়াত কি কৰিছা? তাইক মইহে মাতি আনিম। শর্মিলাৰ লগত মোৰ দুটামান কথা আলোচনা কৰিব লগা আছে। অফিচত ইমান কাম পেণ্ডিং হৈ আছে, ইমান ইৰেছপনচিবল হ'লে কাম কেনেকৈ চলিব? অফিচৰ কথাবোৰ অফিচতে আলোচনা কৰিব, ঘৰত কিয় উলিয়াইছে? শর্মিলা ব'লা মোৰ লগত আহা। শর্মিলাক ঘৰলৈ মাতি অনাৰ উদ্দেশ্য কি হ'ব পাৰে? মই এইটো কাম কেতিয়াও নকৰোঁ। মই সন্তানটিক জন্ম দিমেই। আমাৰ মাজলৈ সন্তান এটা আহিলে পলাশে আৰু মোৰ পৰা কেতিয়াও আঁতৰি যাব নোৱাৰে।
মন মারি আছা নেকি? মোক একো নুসুধিবা। তুমি কথাবোৰ যিমান ছিৰিয়াছলি লৈছা কথাবোৰ আচলতে সিমান ছিৰিয়াছ নহয়। মোৰ কথাৰে দুখ দিয়াটো মোৰ উদ্দেশ্য নহয়। তোমাৰ কি অৱস্থা হৈছে মই জানো বুজি নাপাওঁ, আৰু ময়ে যদি তোমাৰ কথা বুজি নাপাওঁ তেনেহ'লে কোনে বুজিব কোৱা? তেতিয়াহ'লে মোক তেনেকুৱা এটা কাম কৰিবলৈ কিয় কৈ আছিলা? একেবোৰ কথাকেনো কিমান বুজাম? আজিকালি মই মনে মনে সদায় কথা এটা ভাবি থাকোঁ, আমি যিমানেই ভুল নকৰোঁ কিয় তোমাৰ মা দেউতাই এদিন আমাক উভতাই নিবই। মোৰনো আছে কোন কোৱা? মা দেউতাৰ কথানো কি ক'ম? তোমাৰ মা দেউতাই অন্ততঃ আমাক উভতাই নিলে আমি সমাজৰ চকুত দোষী নহওঁ, আৰু এনেকৈ পলাই ফুৰিব লগাও নহয়। সেই দিনটোলৈ তুমি বাট চোৱা উচিত। এতিয়া আৰম্ভণিহে, এতিয়াই তুমি তোমাৰ সিদ্ধান্ত সলনি কৰা। এতিয়াই যদি সলনি নকৰা তেনেহ'লে আৰু একো লাভ নহ'ব, আৰু আনৰ চকুতো আমি জগৰীয়া হ'ম। আকৌ এবাৰ তোমাৰ মনটোক বুজাবলৈ চেষ্টা কৰা। এতিয়াই যদি তুমি এবৰ্চন কৰা একেবোৰ কথাকে আৰু কিমান শুনাই থাকা? স্বামী হিচাপে তুমি মোক সেইখিনিও বিশ্বাস নকৰানে? মই কথাবোৰ সকলোৰ কাৰণে ভাবি চিন্তিহে কৈছোঁ। এবাৰ তকৈ ভাবি চাবা। মলয়া বহাচোন, কলৈ গৈছে? শৰ্মিলাক আগবঢ়াই থৈ আহিলোঁ। আচ্ছা, এই শৰ্মিলা এইখন ঘৰলৈ কিয় আহিছিল মই জানিব পাৰোঁনে? আপুনি যে অথনিৰে পৰা শৰ্মিলা আমাৰ ঘৰলৈ কিয় আহিছিল সেই কথাটোতে লাগি আছে, কিয়? কাৰণ মোৰ অফিচৰ এমপ্লয়ী এগৰাকী অফিচলৈ নগৈ মোৰ ঘৰত কি কৰি আছিল, আৰু শৰ্মিলা এইখন ঘৰলৈ অহাটো মই মুঠেই পচন্দ নকৰোঁ। তাৰমানে আপোনাৰ পচন্দৰ মানুহখিনিহে আমাৰ ঘৰলৈ অহা উচিত নেকি? মোৰ পচন্দৰ অপচন্দৰ কোনো কথা নাই, শৰ্মিলা মোৰ প্ৰয়োজনীয় কামতো আহিব। শৰ্মলয়া তৰ্ক নকৰিবা, পুৰণি কথাবোৰ মনত পেলোৱাচোন। শৰ্মিলাক আগতে এইখন ঘৰৰ বোৱাৰী পাতিম বুলি তুমি ভাবিছিলা, কিন্তু তোমাৰ ল'ৰাই পচন্দ নকৰিলে, নে এতিয়াও তেনেকুৱা কিবা আশা কৰি আছা? শৰ্মিলাক আমাৰ ঘৰৰ বোৱাৰী কৰিব নোৱাৰাটোত মোৰ দোষ নাই, দোষ আপোনাৰ আৰু ল'ৰাৰ। প্ৰতিটো কথাতে আপোনাৰ স্বাৰ্থ থাকিব পাৰে, কিন্তু মোৰ নাই। আপুনি পাহৰি নাযাব, তাই মোৰ এজনী ভাল বান্ধৱীৰ ছোৱালী। শৰ্মিলাক বোৱাৰী কৰিব নোৱাৰিলোঁ কি হ'ল, কিন্তু সেইবুলি সম্পৰ্কটো ছেদ কৰিব নোৱাৰো নহয়। সম্পৰ্ক ছেদ কৰিবলৈ কোৱা নাই, কিন্তু মানুহক নিজৰ স্বাৰ্থত তেনেকৈ ব্যৱহাৰ কৰিব নালাগে, এইবোৰ মোৰ ভাল নালাগে। মোৰ ভাল লগাখিনি আপোনাৰ ভাল নালাগিবও পাৰে, তাতে কি হ'ল? শৰ্মিলা আমাৰ ঘৰলৈ এনেই অহা নাই, কাবেৰীৰ কথাবোৰ শুনি এবাৰ খবৰ ল'বলৈ আহিছিল। ঘটনাটো শুনি তাই মোলৈ ফোন কৰিছিল, আহিম বুলি কৈছিল। তেতিয়া মই তাইক আহিব নালাগে বুলি ক'ব নোৱাৰো নহয়। তাৰমানে কাবেৰীৰ কথাবোৰ মানুহৰ মুখে মুখে? তাইক মই কথা দিয়াৰ পিছতো কথা ৰাখিব নোৱাৰিলোঁ। ইমানখিনি হৈ যোৱাৰ পিছতো তাই আমাৰ ঘৰখনৰ প্ৰতি এটা ভাল ভাৱ আছে, কিন্তু আপুনিহে তাইক কিয় ইমান বেয়া পায় সেইটো বুজি নাপালোঁ। পঢ়া শুনাৰ পৰা আদি কৰি ফেমিলি বেকগ্ৰাউণ্ডলৈকে সকলোবোৰ ভাল হোৱাৰ পিছতো এইজনী ছোৱালীক বাদ দি যিজনী ছোৱালী বিয়া কৰাই আনিলে দেখিলোঁ নহয়, শৰ্মিলাৰ নখৰ যোগ্যও হয়নে নহয় কি ঠিক? কলৈ যোৱা? ফাৰ্মাচীৰ পৰা আহোঁ। কিন্তু হ'ব, মই অকলে পাৰিম। গুণগুণ, কোক ঔষধ পাতি কিনি ভালকৈ ভৰাই ল'বা। হ'ব। ঋত্বিক, এইকেইদিন মোৰ লগত লাগি থাকোঁতে তোমালোকৰ কামবোৰ হ'ল কি জানো? দেউতা, আপুনি কি যে কথাবোৰ কয়! মোৰ অফিচৰ কাম হৈ আছে, আৰু বিপদৰ সময়ত আপোনাক হেল্প কৰাটো মোৰ দায়িত্ব। মই আপোনাক ক'বলৈ পাহৰিছিলোঁ, আপোনাৰ অফিচৰ পৰা কেইবাবাৰো ফোন আহি আছিল, ফোনটো এৰি থৈ যোৱাৰ কাৰণে মই ৰিচিভ কৰিবলগীয়া হ'ল। অফিচৰ পৰা? কোনে? শৰ্মিলা। সেইবোৰ বাদ দিয়া, কিবা সুধিলে মই বিজি আছোঁ বুলি ক'বা। আচ্ছা ৰ'বা, তুমি কাৰ্ডখন লোৱা, হস্পিটেলৰ বিলটো পে' কৰি দিবা, আৰু কিবা মেডিচিন ল'ব লগা আছে যদি লৈ ল'বা। ঠিক আছে। তুমি এটা কাম কৰিবা, ডক্টৰৰ লগত আলোচনা কৰি নেক্সট কেতিয়া আহিব লাগে জানি ল'বা, আমি দেউতাৰ লগত একেলগে ওলাই যাম। হ'ব। দেউতা, আপুনি অলপ ৰেষ্ট লওক,
মোৰ অলপ কাম আছে, কামখিনি কৰি আহোঁগৈ। তুমি তোমাৰ কামখিনি কৰি লোৱা, মোৰ কথা চিন্তা কৰিব নালাগে। ঠিক আছে, আহি আছোঁ। গুণ, মই এইকেইদিনত মিত্ৰিকক যি বুজিলোঁ, সি বৰ ভাল ল'ৰা, তাৰ লগত মিলেৰে থাকিবি। আফটাৰঅল মই তোমাৰ বিষয়ে কিছু পৰিমাণে হ'লেও জানো। তোমাক দেখি মোৰ খুব দুখ লাগিছে। তুমি শৰ্মিলা, তুমি কিন্তু তুমি ইয়াত ঘৰত থাকি ভালেই লগা নাই, সেইকাৰণে অকণমান ওলাই আহিলোঁ। কিজানি মনটো ভাল লাগে। ইফ ইউ ডোণ্ট মাইণ্ড, মই তোমাক এটা কথা ক'ব খোজোঁ। কোৱা। তুমি সঁচাকৈ বৰ দুৰ্বল দেই। মানে? দাদা, দুকাপ কফি দিব। দি আছোঁ, ৰ'ব। কথাটো কিয় বা ক'লা? তোমাক মোৰ বহুত কথাই ক'বলগীয়া আছে, যদিহে তুমি বেয়া নোপোৱা। চোৱা, তোমাৰ প্ৰতি, তোমাৰ ঘৰখনৰ প্ৰতি মোৰ আন্তৰিকতা আছে কাৰণেহে কথাখিনি ক'বলৈ লৈছোঁ। তুমি সঁচাকৈ বৰ বেয়াকৈ ভাঙি পৰিছা। আফটাৰঅল মই তোমাৰ বিষয়ে কিছু পৰিমাণে হ'লেও জানো। তোমাক দেখি মোৰ খুব দুখ লাগিছে। তুমি বেয়া নাপাবা, কিন্তু তোমাৰ ঠাইত যদি মই হ'লোহেঁতেন, মোৰো অৱস্থা এনেকুৱাই হ'লহেঁতেন। চোৱাচোন, তুমি চলি থকা ঘটনাবোৰৰ পৰা আঁতৰি ৰিলেক্স হ'বলৈ ইয়ালৈকে আহিছা, আৰু মই তোমাৰ ওচৰত ছেইম কথাই কৈ আছোঁ। নাই, মই বেয়া পোৱা নাই। আণ্টিয়ে মোক কথাবোৰ কৈছে, যি কি নহওক, তোমাৰ যদি কেতিয়াবা নিজকে অকলশৰীয়া অনুভৱ হয়, অন্ততঃ মোক মনত পেলাবা। ভাল ফ্ৰেণ্ড হিচাপে জীৱনৰ এই কথাবোৰ ক'ৰবাত বহি আলোচনা কৰিম, মনটো পাতল লাগিব। থেংক ইউ, অন্ততঃ মোৰ মনৰ কথাবোৰ ক'বলৈ কোনোবা এজনী বান্ধৱী পাইছোঁ। ইউ আৰ ৱেলকাম। কথা এটাই মোক কালিৰে পৰা খেলি মেলি লগাই আছে। তোৰ লগত আলোচনা কৰিম বুলি আহিছোঁ। কওঁ আকৌ। কালি খুৰাদেউৰ লগত কথা পাতোঁতে মোৰ এনেকুৱা লাগিছে, খুৰাদেউৱে যেন তোৰ ওপৰত কিবা সন্দেহ কৰিছে। সন্দেহ? কিবা এটা কথা মোক কম বুলিও নক'লে। খুৰাদেউৱে যেন তোৰ ওপৰত কিবা সন্দেহ কৰিছে। দেউতাই, মই ভাবোঁ তই এইকেইদিন অলপ সাৱধানে থকাটো ভাল। কিমান আৰু অভিনয় কৰিম, কেতিয়াবা কেতিয়াবা মোৰ নিজৰ চৰিত্ৰটো ওলাইও পৰিব পাৰে। এই দুদিন দেউতাৰ লগত অনবৰতে মই লাগি আছোঁ। সন্দেহ হোৱাটোৱে স্বাভাৱিক, আনৰ চকুত ধৰাত নপৰিলে অন্ততঃ নিজৰ মাক দেউতাকৰ চকুত। দেউতা, তুমি ইয়াত এনেই অলপ খোজকাঢ়িছোঁ। আমি পাতি থকা কথাবোৰ বাৰু শুনিলে নেকি? তাকেইতো চিন্তা কৰিছোঁ। হেল্ল' হেল্ল' পল্লৱ, ক'ত আছা তুমি? মই ঘৰত। ঠিক আছে, মই তোমাৰ ঘৰলৈকে আহি আছোঁ। কিবা কাম আছে নেকি? নহয়, তোমাৰ লগত এটা জৰুৰী কথা আছে। জৰুৰী মানে কেনেকুৱা জৰুৰী? লগ পালেহে ক'ব পাৰিম। মই মানে অকণমান ওলাই যাব লৈছোঁ, এটা কাম কৰোঁ, বাহিৰতে লগ কৰোঁ। ঠিক আছে, কোৱা তেনেহ'লে, ক'ত লগ হ'ম? ছয় মাইল। ছয় মাইল? আচ্ছা আচ্ছা, হ'ব, ঠিক আছে, মই ওচৰতে আছোঁ। আহা, তুমি ছয় মাইললৈকে আহা, মই গৈ পামেই। হ'ব। জৰুৰী কথা? এইবাৰ আকৌ কি জৰুৰী কথা ওলাব?
পিছত মোৰ প্ৰকৃত পৰিচয় ওলাই পৰিব। ইমান দিনে দুখন ঘৰ আৰু বহুত মানুহৰ সন্মানৰ কথা ভাবি এনেকৈ কটালোঁ, এতিয়া আৰু হয়তো এইবোৰ ৰহস্য হৈ নাথাকে। তহঁতে নিশ্চয় মোৰ পৰা কিবা কথা কৈছে, কি হৈছে ভালকে খুলি ক। অর্ধাঙ্গিনী আগবঢ়ালে লোটাস ম্যাট জেল এস পি এফ 50। ইয়ে ক্রিম নহি, ইনোভেটিভ লাইটওয়েট জেল হে জো ইজিলি অ্যাবজর্ব হো জায়। আইডিয়া 4G ডাইনোসর আনওয়ান্টেড 21 ডেজ টিভিএস আপাচি ম্যাট ব্লু নিহার জেসমিন বিগ বাজার ট্রেন্ডস ফিলিপস হেয়ার স্ট্রেটনার্স স্টাইল উইথ কেয়ার ম্যান ফোর্স কন্ডম আর ইন্ডিকা ইজি হেয়ার কালার।